বিউটিফুল মমস্মিতা আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ। কি খবৰ বাৰু সকলোৰে? আশা কৰো সকলো ভালে আছে। আৰু ইমান সময় একো মাত নাছিলে, মই ভিডিঅ' আৰম্ভ কৰিছো। চৰাই কিবা কিবি এইবিলাকে মাত দিব ধৰিছে আৰু এইফালে গছত আছে চৰাই। মানে মই ভিডিঅ' কৰা শুনিয়ে মানে চবে মানে চিঞৰি উঠিছে আৰু নাজানো কিয়। আৰু আজি বিৰাটেই ব্যস্ত। এতিয়া 4টা ঘূৰিছে, হাতত ঘূৰি নাই। এতিয়া 4টা বাজিছে আৰু 4টা বজাতহে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আৰু ঘামি জামি অৱস্থা গৰমত একদম বেয়া হৈ গৈছে। ইফালে কেক বনাই আছিলোঁ, মানে কোনোদিন ইমান কাৰেণ্টে ডিষ্টাৰ্ব নিদিয়ে, কিন্তু আজি কাৰেণ্টটো নাজানো কিয় এনেকুৱা কৰি আছে। এবাৰ হাফ লাইন হয়, তাৰপাছত এবাৰ আহে, এবাৰ গুচি যায়। মানে পিছত মোৰ খং উঠি গৈছে জানেনে। তাৰপাছত মই 1টামান বজাত মই শুয়ে আছোঁ আৰু বহুত খং উঠি গৈছে। ইফালে মই আকৌ DLEDত কিবা এটা মোৰ মানে ক্লাছ কৰি কিনে দিব লগা আছে। ক্লাছ 8ৰ ল'ৰা ছোৱালীক পঢ়াম বুলি ভাবিছোঁ। দুজন আমাৰ গাঁৱত বিশেষ নাই, দুজনে আছে আৰু এজন আহিব নোৱাৰিব চাগে আৰু কৈছে কিবা কিবি কামত। আৰু এতিয়াতো সকলোৱে এইবিলাক ভুই ৰোৱা কাম থাকে সকলোৰে, আৰু এজন আহিব চাগে। এতিয়া চকী দুখন পাৰি থোৱা আছে। এটা টেবুল এখন আনিম, আৰু মোৰ টেবুলখন আনিব নোৱাৰিমেই। আৰু ভাইটি টেবুলখনো চাওঁ ৰ'বচোন বাৰু, ভাইটি টেবুলখন আনিব পাৰোঁ নে নোৱাৰোঁ। তাৰপাছত মই আপোনালোকক কৈ আছোঁ। আৰু ভাইটি টেবুলৰ অৱস্থা মোৰ কাৰণে, আৰু সি কোনোদিন ইমান লেতেৰা কৰি টেবুল নথয়, ময়ে ইমান লেতেৰা কৰি থওঁ। কিন্তু সি ল'ৰা মানুহজন হয়, বহুত টেবুলখন চাফা কৰি ৰাখে, কিন্তু মই এইবোৰ চাওক চব মোৰ বস্তু। এইফালে আছে, এইটো মোৰে এইবিলাক কেকৰ সামগ্ৰী আছে, আপোনালোকক বাৰু দেখি আছোঁ। দৰজাখনেও মানে বিৰাট ডিষ্টাৰ্ব কৰে আৰু এইটো মোৰ কেকৰ, এইটো মানে কেক দিয়া, কি কৈ আছোঁ, এইটো আপোনালোকেতো গম পাইছে, এইটো কেক দিবৰ কাৰণে আনি থৈছিলোঁ মই। কাৰোবাক লাগিলে কেতিয়াবা দিব লাগিবতো। আৰু এইবিলাকতো মোৰ কেকৰ বস্তু আছে, আৰু চব মানে একদম হেৰি হৈ পৰি আছে। আৰু এইবিলাক মোৰ বস্তু আছে, কাৰণ ভাইটি টেবুলত এইকেইদিন মই পঢ়ি আছোঁ, আপোনালোকেতো গম পাইছে। আৰু সেই বস্তুবিলাক বহুত পৰিপাটিকৈ ৰাখে, মোতকৈ বেছি পৰিপাটিকৈ ৰাখে। আৰু এইবিলাক মই কেক বনাই কিনে ইয়াতে কেক বনাই আছোঁ। মানে কাৰেণ্ট ইমান বেছি ডিষ্টাৰ্ব কৰি আছে যে, মানে আজিহে এনেকুৱা কৰিছে। আজি কেক বনাব ওলাইছোঁ কাৰণে কাৰেণ্টে এইবোৰ কৰি আছে। আৰু এইফালে ফ্ৰিজত মই সেইকাৰণে এনেকৈ থৈ দিছোঁ, আপোনালোকক দেখুৱাই আছোঁ ৰ'ব। এইফালে মই ফ্ৰিজত সেইকাৰণে ৰাখি দিলোঁ। আৰু নতুনকৈ এটা আজি ক্ৰীম আনিলোঁ, এইটো ক্ৰীম এইটো নতুনকৈ আনিছোঁ। আৰু ভাইটিয়ে ক'ভিড ভেকচিন লৈছে, তাৰ কাৰণে এইটো সোমাই থৈ আনিছে। আৰু এইফালে মই ক্ৰীমখিনি ভালকৈ থৈছোঁ, নাজানো বনাব পাৰোঁ নে নোৱাৰোঁ নে এনেহে যায় নাজানো। তাৰপিছত এইটো এনেকৈ মই ব্যৱহাৰ কৰাৰ কাৰণে এই 2টা পিন লগাই থৈ দিছোঁ, পিন 2টা ভাইটিৰ। তাৰপাছত আৰু এইফালে আছে বুন্দিয়া, এইটো বুন্দিয়া খাই কোনে কোনে ভাল পায়। আৰু এইবোৰ বস্তু এনে থৈ দিছোঁ, বনাব লাগিবতো। আৰু ইফালে আছে মোৰ কালাৰকেইটা। এইফালৰ পৰা ইফালে মই বহিম, ইফালে টেবুলখন থাকিব। আৰু এতিয়া 4টা বাজিলে, ষ্টুডেণ্ট আহি পোৱাৰ কথা, কিন্তু মোৰ এতিয়ালৈ এইবোৰ ঠিক কৰা হোৱা নাই। তাৰপিছত মায়ে মোক এতিয়া অকণমান সহায় কৰি দি আছে। বাৰাণ্ডাতে পঢ়াম বুলি ভাবিছোঁ। এতিয়া বাৰাণ্ডাত পঢ়ালে তেতিয়াহ'লে ধুনীয়া বতাহও লাগি থাকিব, লগতে পোহৰটো ধুনীয়া হ'ব। কাৰণ এতিয়া বহুত দেৰি হৈছে, আৰু ইমান গৰমত কাৰেণ্টৰ কেতিয়া কি দেখায় আৰু ঠিক নাই। সেইকাৰণে ইয়াতে পঢ়াব লাগিব বাৰাণ্ডাত, আৰু বহুত ধুনীয়া হয় আমাৰ বাৰাণ্ডাখন। এতিয়া 4:30 বাজিছে, আহিব সময় হৈছে। ল'ৰাজন বা কিয় অহা নাই, তাকে মই ৰখি আছোঁ। আৰু ভাবিছিলোঁ কেকেৰে চাহ দিম ধুনীয়াকৈ। এতিয়া মোৰ কেকটো নহ'বই চাগে, হ'লেও বাৰু চেষ্টা কৰি চাওঁ। এতিয়া অকণমান সময় আছে, আহি পোৱালে মই চাওঁ। আৰু যোৱাকালি ভিডিঅ' দিয়াই নহ'ল, কাৰণ এইকেইদিন অকণমান ব্যস্ত আছোঁ মই সেইকাৰণে। আৰু মানে ইমানো ব্যস্ত নহয়, কিন্তু মানে মই 2টা কাম বা তেনেকুৱাকৈ বেছি কাম মানে হেৰি কৰিব নোৱাৰোঁ, মানে চম্ভালিব নোৱাৰোঁ। আৰু সেইকাৰণে অকণমান কিবা থাকিলে মানে বহুত ডাঙৰ কিবা এটা কাম থকা তেনেকুৱা যেন লাগে। আৰু এটা বস্তু মানে কমপ্লিট কৰিহে এটা আৰম্ভ কৰিব পাৰোঁ তেনেকুৱা। ইমান মানে এতিয়াৰ পৰা মই মানে এইটো কি ল'ব নোৱাৰোঁ, মা লোট ল'ব নোৱাৰোঁ। আৰু এইটো মায়ে কৰিছে, মাৰ কাৰণে এনেকুৱা হৈছে। আৰু মায়ে মোক পিছত দম দিয়ে, মানে গালি দিয়ে যে বাচন ধুবৰ কাৰণে। মোৰ বাচন যদি এখন মানে গোটেইবিলাক মায়ে কয় একেলগে গোটেইখিনি একেলগে লৈ লওঁ, তাৰপিছত ধুওঁ। এনেকৈ মই মানে এখন বাচন ধুওঁ, আকৌ থৈ দিওঁ, এখন বাচন ধুওঁ। মায়ে মানে কয় তোৰ আইডিয়া বোলা বস্তু একেবাৰে নাই। সেইকাৰণে এতিয়া অকণমান আইডিয়াবোৰ কৰিছে, কাৰণ মই বহুত ডাঙৰৰ পৰাহে কাম কৰিব শিকিছোঁ। আগৰ পৰা মায়ে একো কাম কৰিব দিয়া নাছিলে। আৰু মই ডিগ্ৰী 3rd চেমৰ পৰা মাৰ মানে বহুত মূৰৰ বিষ হৈ থাকে, সেইকাৰণে ডিগ্ৰী 3rd চেমৰ পৰাহে অকণমান কাম কৰিব শিকিছোঁ। হায়াৰ ছেকেণ্ডেৰী দিয়াৰ পৰা অকণমান, তাৰপাছত 3rd চেমৰ পৰা বহুত বেছি তেনেকৈ আৰু বেছি কাম কৰিব লগা হৈছে। আৰু এতিয়াতো
কৰোঁ আৰু আপোনালোকে দেখেই মই আপোনালোককো দেখুৱাওঁৱে আৰু মানে আমাৰ চবে ভাবিছিল আৰু জেঠীমাহঁতে যে মই একো কাম কৰিব নোৱাৰিম কাৰণ মাকে মানে দুখ দিয়ে আৰু চবে যে তই একো কাম কৰিব নিদিয়াৰ কাৰণে ছোৱালীজনী একো নাজানে বুলি কিন্তু এতিয়া চবে আৰু গম পায় মানে আচল কথাটো হ'ল মানুহৰ আগ্ৰহটোহে মেইন কথা মানে মায়ে তেতিয়া দিয়া নাছিল আৰু মৰমতে কিন্তু মাৰ তেতিয়া বেমাৰ বেছি হ'ল মানে সেইবিলাকৰ কাৰণে মই বেছিকৈ কাম কৰিব লগা হ'ল কিন্তু প্ৰথম কেইদিন অকণমান কষ্ট হৈছিলে হাতখন বিষাই যায় কেমেৰাটো এনেকৈ ধৰিলে প্ৰথম কেইদিন অকণমান কাম কৰোঁতে কষ্ট হৈছিলে কিন্তু এতিয়া এডজাষ্ট হৈ গৈছে আৰু আপোনালোকে জানে এতিয়া মই কেক বনাই আছোঁ তাৰপিছত এতিয়াও মানে অকণমান নতুনটো সেইকাৰণে মানে দুটা কাম একেলগে কৰাত অকণমান অসুবিধা হয় লগতে আগতেও মই ইমান বেছি কথা কোৱা নাছিলোঁ আপোনালোকে ব্লগবোৰত জানেই আৰু এতিয়া আপোনালোকৰ মৰমৰ কাৰণে মই বেছি বক বক কৰি থাকোঁ মোক এইটো কথা মায়েও কয় ঠিক আছে বাৰু আৰু বেছি কথা কৈ নাথাকোঁ এতিয়া মোৰ ছাত্ৰজন আহক ছাত্ৰজন ধেমালি কৰি গৈছোঁ বাৰু ভাইটিয়ে হ'ব মামাহঁতৰ ঘৰৰ ওচৰৰ এতিয়া ল'ৰাজন আহক আৰু মই এইবোৰ ঠিক কৰোঁ বাৰাণ্ডাত এখন টেবুল লৈ আহোঁ কাৰণ এতিয়া টেবুল মানে এখন আছে সেইখন লৈ আহোঁ এতিয়া ইয়াতে ঠিক আছে বাৰু আৰু এটা কথা আপোনালোকক কোৱাই নহ'ল সেইকাৰণে আকৌ ভিডিঅ'টো আৰম্ভ কৰিলোঁ মানে মই কি পঢ়াওঁ সেইটোতো ভিডিঅ' কৰিব লাগিব কাৰণ ভিডিঅ' কৰি মই DLEDত দিব লাগিব তাতে ভিডিঅ' আকাৰে দিব লাগিব আৰু যদি আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে জনাব কমেণ্ট কৰি জনাব তেতিয়াহ'লে মই ভিডিঅ'টো আপোনালোকে দেখা কৰি দিম আৰু যদি আপোনালোকে চাব নিবিচাৰে তেতিয়াহ'লে অনলি লিংকটো মেমহঁতক শ্বেয়াৰ কৰিলে যাতে দেখা পায় তেনেকৈ দি দিম আৰু আপোনালোকে চাব বিচাৰে তেতিয়াহ'লে পাব্লিক কৰি দিব লাগিব আৰু ঠিক আছে বাৰু এতিয়া মই টেবুলখন ইয়াতে লৈ আহোঁ আৰু এটা কথা ভাল লাগি আছে এখন আকৌ মোৰ টেবুলত আহিলোঁ আৰু আপোনালোকে চাগে দেখি গম পাইছে ইমান লেতেৰা এখনতো কাৰ টেবুল হ'ব পাৰে মোৰে টেবুল আৰু মোৰ এটা কথা ভাল লাগিছে আজি 3খন মই এয়া উলিয়ালোঁ এইটো কি আছিলে বেজি দিয়া চাৰ্টিফিকেট উলিয়াইছোঁ এতিয়া টেবুলখন আনোগৈ এতিয়া এইখন উলিয়ালোঁ আৰু এতিয়া এনেকৈ লৈ যাব লাগিব বাৰাণ্ডাৰে এইটো হৈছে মোৰ আৰু এতিয়া ভাইটিজন আহি পালে মই বাহিৰত গৈ আপোনালোকক বাৰু দেখুৱাই আছোঁ আৰু এতিয়া ভাইটিজন আহি পাইছে আৰু নামটো কৈ দিয়া অভিনাশ আহিছে এতিয়া অভিনাশক পঢ়াওঁ আৰু বেছি কথা কৈ নাথাকিও ঠিক আছে বাৰু এতিয়া মই পঢ়াওঁ তাৰপাছত আপোনালোকক বাৰু অকণমান দেখুৱাব চেষ্টা কৰিম মোৰ পঢ়োৱা হ'ল আৰু বহুত গৰম কাৰণে চোতালতে বহিছোঁ এতিয়া আমাক মায়ে চাহ দিছে আৰু এতিয়া আমি সকলোৱে মিলি চাহ খাম সন্ধিয়া চাহ খাই মাক অকণমান সহায় কৰি দিওঁ লগতে মোৰ কিবা কিবি কাম আছিলে সেইবোৰ এইটো ভিডিঅ'ত নিদিলোঁ কাৰণ বহুত বেছি দীঘলীয়া হ'ব সেইকাৰণে ইয়াৰ পিছৰ ভিডিঅ'টোত বাৰু আপোনালোকক দেখুৱাম আৰু মানে আজি বিৰাটেই ব্যস্ত আৰু আপোনালোকক দেখুৱালে নে কিমান দেৰি হৈছে এতিয়া ৰাতি 11:30 বাজিছে মানে ভাবিলোঁ এইটো ভিডিঅ' শেষ কৰি থওঁ কাৰণ যোৱাকালি ভিডিঅ' দিয়া নহ'লে আৰু আজি নিদিলেও কথাটো বেয়া হ'ব কাৰণ আপোনালোকে বেয়া পাব মই আপোনালোকৰ কমেণ্ট পাইছোঁ কিন্তু ৰিপ্লাইহে দিব পৰা নাই আপোনাৰ ভিডিঅ'ৰ কাৰণে ৱেইট কৰি আছে এনেকৈ কৈছে আৰু এইবোৰ ক'লে মোৰ বিৰাটেই ভাল লাগে সঁচাকৈ কৈছোঁ আপোনালোকক একদম নিজৰ যেন লাগে আৰু বহুত বেছি গৰম আজি মানে কিন্তু মোৰ কাৰণে বিৰাটেই বেয়া সঁচাকৈ কৈছোঁ মানে আপোনালোকক কি বুলি ক'ম কেক বনাব ওলালোঁ কাৰেণ্টে সেইবোৰ উল্টা পুল্টা কৰিলে কিন্তু কোনোদিন তেনেকুৱা নকৰে আকৌ মোবাইল চাৰ্জ দিলোঁ মোবাইলটোত চাৰ্জ 5% আছে তাৰপাছত মই চুইচটো নিদিলোঁ পাহৰি গ'লোঁ তেনেকৈ কিবা কিবি কাম কৰি থাকিলোঁ বহুত সময়ৰ পিছত চাওঁ আহি যে মোবাইলটোত 5% হৈ আছে তাৰপিছত কেনেকৈ ভিডিঅ' কৰোঁ কওকচোন বাৰু মানে বিৰাটেই আজি দিনটো উল্টা পুল্টাকৈ গৈছে সঁচাকৈ কৈছোঁ মানে এনেকৈ মোৰ কোনোদিন যোৱা নাই মানে কি ক'ম আৰু আপোনালোকক ইফালে গৰম তাতে এইবোৰ উল্টা পুল্টা হৈছে মোৰ লগত মানে ক'ব ভাষা নাই আৰু ইমান চিঞৰি কথা ক'ব নোৱাৰে কাৰণ মাহঁত হৈছে দেউতা হোৱা নাই কাৰণ দেউতাৰ কিবা কাম আছিলে লিখা কাম আছিলে দেউতা লিখি আছে সেইকাৰণেহে মই এনেকৈ লাইট জ্বলাই এইটো মোৰ ৰুমত ভিডিঅ' কৰিব পাৰিছোঁ কাৰণ মোৰ ৰুমত কাৰণ দেউতাই কিবা কিবি লিখি আছে সেইকাৰণে আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ ইয়াৰ পিছৰ অকণমান কিবা কিবি আছে বাৰু ইয়াৰ পিছৰ ভিডিঅ'ত মানে কালি সেইটো ভিডিঅ' আপোনালোকে চাব পাব আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ বিৰাট বেছি ভাগৰ লাগিছে মানে কি ক'ম আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব আৰু এইটো ভিডিঅ' যদি আপোনালোকৰ বন্ধু বান্ধৱীক দেখিব বিচাৰে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব পাৰে এই চেনেলটো যে আপোনালোকে পোনপ্ৰথমবাৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি আৰু প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনাৰ বাবে সোনকালে তেতিয়া দিলে বাই আৰু ভিডিঅ'টো শেষ কৰাৰ আগত আৰু এটা কথা কওঁ আপোনালোকক মই এটা কথা কৈছিলোঁ যে গিভৱে আনিম 5K আগত কিন্তু আপোনালোকে এতিয়ালৈ 5K কৰি দিয়া নাই আৰু 5K হ'বৰ কাৰণে আৰু অকণমান মেম্বাৰৰ প্ৰয়োজন প্লিজ আপোনালোকে ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব যাতে জল্দি 5K হয় আৰু মই গিভৱেতে আনিব পাৰোঁ প্লিজ এইটো কৰি দিব আৰু বাই গুড নাইট